নিজৰ বিপদ বুলি কয়। এইটো এটা ফ্লেট আছিল, ফ্লেটৰ এগেইনষ্টে ইয়াৰ অনাৰে কমপ্লেইন দিছিল। কমপ্লেইনৰ ভিত্তিত প্লেনিং ব্ৰাঞ্চত দিছিল। প্লেনিঙে তেওঁলোকে এখন অৰ্ডাৰ কৰিছে ডেমলেশ্যনৰ কাৰণে, যিমান মিটাৰ ভঙা যাব 15 মিটাৰ তেওঁলোকৰ এক্সট্ৰা বনাইছিল। সেইটো তেখেতক ভঙাৰ কাৰণে মই এখন অৰ্ডাৰ দিলে কৈছিলোঁ, সেইমতে আজি মই এভেকশ্যন কৰিলোঁ। ফ্লেটটো অনলাইন হয় আপোনাৰ শিৱ শক্তি কনষ্ট্ৰাকশ্যনৰ হয়, আৰু এইটো 17 দিনতে মই সমৰজিৎ দাস শিৱ শক্তি কনষ্ট্ৰাকশ্যনৰ অনাৰ দিছিলোঁ। কিন্তু তেখেতে পাৰ্কিং এৰিয়াটো আপোনাৰ কৰাটো বহুত ইলিগেল কৰিছে। মেইনলি আপোনাৰ পাৰ্কিং এৰিয়াটো তেখেতে মোক মানে এনেকুৱা কনজেষ্টেড কৰি দিলে, এখন গাড়ীৰ পিছত সিখন গাড়ী ওলাব নোৱাৰে, সিখন গাড়ী সোমালে আমাৰ মানে এইটো প্ৰব্লেমেই মানে হৈ থাকিল। তেখেতক মই ফাৰ্ষ্ট ষ্টেজতে বহুতবাৰ ক'লোঁ যে আপুনি আমাৰ পাৰ্কিং এৰিয়াটো কনজেষ্টেড নকৰিব, যিহেতু পাৰ্কিং এৰিয়াৰ ওপৰত আমাৰ গাড়ী ইখন গাড়ী সিখন গাড়ী আমাৰ পাৰ্টি মানুহবোৰৰ পিছতে বন্ধ হ'ব লাগিব। কিন্তু তেখেতে মোৰ কথা অকণো গুৰুত্ব নিদিলে। তেখেতে মই যিহেতু ডিব্ৰুগড় থাকোঁ, গতিকে সেই চাঞ্চতে তেখেতে মানে খুব শ্বৰ্ট টাইমতে এই কনষ্ট্ৰাকশ্যনটো কৰিলে। কৰাৰ পিছত তেখেতে ইয়াক মানে বেলেগ এজন পাৰ্টিক এতিয়া বিক্ৰী কৰি আকৌ আমাৰ এটা পাৰ্টি সোমাই গাড়ী আৰু কনজেষ্টেড হোৱা কৰি দিলে। উপায়হীন। আৰু ইয়াৰ আগতে মই তেখেতে মোৰ কথা নামানত মই জি এম চিক কমপ্লেইন দিছিলোঁ আমাৰ পাৰ্কিং এৰিয়াটো অসুবিধাৰ ক্ষেত্ৰত। তাৰপৰা জি এম চিৰ পৰা মানুহ আহিলে, তেওঁলোকে অফিচিয়েলি ইনকোৱাৰী কৰিলে, গোটেইখিনি ৰিপৰ্ট চালে, চাই মেলি আজি আৰু কনষ্ট্ৰাকশ্যনত তেওঁলোকৰ ইলিগেলখিনি ভাঙি আছে। তেওঁলোকৰ ইয়াতে মই মানে এনেই আৰু ভাবিলি জানাত 300 নে 400 তলৰ গ্ৰাউণ্ড ফ্ল'ৰত এটা পাৰ্কিং এৰিয়াত এটা পাৰ্ট আছিলে, কিন্তু তেখেত তেখেতে সেইটো এক্সটেণ্ড কৰি 1200 স্কোৱাৰ ফিটলৈ এক্সটেণ্ড কৰি দিলে। আৰু এক্সটেণ্ড কৰাৰ লগে লগে আমাৰ পাৰ্কিং এৰিয়াটো কনজেষ্টেড হৈ গ'ল, আৰু কনজেষ্টেড হোৱাৰ লগে লগেতো গমেই পায় আৰু গাড়ীৰ কেনেকুৱা অসুবিধা হয়। আজিকালিতো চবৰে ডাঙৰ ডাঙৰ চাদান গাড়ীবোৰেই থাকে, গতিকে সেইটোৱেই অসুবিধা। ইয়াত মানে নেনো গাড়ী এখন সোমাবলৈও অসুবিধা, মানে পাৰ্কিঙত চিনচিয়াৰলি থ'বলৈ। গতিকে ইয়াতে যিহেতু অনাৰবোৰৰ ভাল ভাল ডাঙৰ ডাঙৰ গাড়ী আছিলে, সেইটো কাৰণে আমাৰ বহুত অসুবিধা কয়। আজি ইয়াৰ পৰা ৰিলিজ পাইছিলোঁ, সেইটো আমি যিহেতু এই সৰুকৈ ঘৰটো বনাইছিলে, আমি ভাবিছোঁ বিল্ডাৰে আমাক ছিকিউৰিটি ৰুম কৰি দিব। ফ্লেটত যিহেতু এভৰি ফ্লেটত আমি দেখি আহিছিলোঁ এটা ছিকিউৰিটি পাৰ্ট থাকে, আৰু এই ছিকিউৰিটি আমি ভাবিছোঁ দিব। কিন্তু তেখেতক আমি বহুতবাৰ কৈছিলোঁ যে এইটো আমাক ছিকিউৰিটি পাৰ্টৰ কাৰণে দিয়ক, তেখেতে মানে কোনো কথাই গোটেই কোনো হেৰিয়ে নিদিয়ে। মানে তেখেতে এগ্ৰিমেণ্টটো বুলি এগ্ৰিমেণ্টৰ আমাৰখন এনেকুৱা আছিল যিখিনি মই পাবলগীয়া আছিল। তেখেতে ইয়াতে এক্সট্ৰা কি বনা মানে ইয়াৰ মাটি আছিলে ডেৰ কঠাৰ ভিতৰত যিখিনি হ'ব লাগে অফিচিয়েলি অৰ্ডাৰ মতে যিখিনি হ'ব লাগে সেইখিনি ঠিকেই আছিলে। কিন্তু তেখেতে আমি ভাবিছিলোঁ এইটো দিব, কিন্তু তেখেতে এইটো চেলিং 1200 স্কোৱাৰ ফিটত কৰি তেখেতে প্ৰথম পাৰ্টি এটা বিক্ৰী কৰিলে, কিন্তু তেখেতক পজিশ্যন নিদিলে। নিদি পেলাই আকৌ এতিয়া ছেকেণ্ড পাৰ্টি এটা ডিল কৰি পেলাই তেখেত ছেকেণ্ড পাৰ্টিটোক সোমাই পেলাই ৰাখিছে। এনেকৈ মানে তেখেতে বিজনেছ পাৰপাজ ইউজ কৰি আছে এইটো। গতিকে অফিচিয়েল এনেকুৱা সময়তে অফিচিয়েলো কামখিনি হৈ আছে। আজি বিল্ডাৰজনৰ নাম কি আছিলে? বিল্ডাৰ সমৰজিৎ দাস, ঘৰৰ মুখত থাকে শিৱ শক্তি কনষ্ট্ৰাকশ্যন।